টিপাম হল আমাৰ আহোম সাম্ৰাজ্যৰ প্ৰথমখন অস্থায়ী ৰাজধানী। অসমীয়া জাতি সত্তা নিৰ্মাণ কাৰ্যই টিপামৰ পৰা আৰম্ভ কৰিছিল চাউলুং চুকাফাই। আমাৰ 800 বছৰ ধৰি ইয়াত আমাৰ অসমীয়া জাতিয়ে বা আহোম সম্প্ৰদায়ে মন মগজু আত্মাত সদায় চুকাফা বা টিপামক স্থাপন কৰিছে, যদিও ইয়াত বিশেষ কোনো স্থাপত্য নাছিল। স্থানীয় বিধায়ক তৰংগ গগৈৰ পৰিকল্পনাৰে ইয়াত মৌং চুকাফা অৰ্থাৎ চুকাফাৰ দেশ নামৰ এক বৃহৎ প্ৰকল্প ইয়াত আৰম্ভ হ'ব, য'ত চাউলুং চুকাফাৰ 50 ফুট উচ্চতাৰ এক প্ৰতিমূৰ্তিৰ লগতে কিছু তথ্য সমৃদ্ধ দৃশ্যশ্ৰব্য ইত্যাদি ইত্যাদি থাকিব। এই প্ৰকল্পটোলৈ আজি এবছৰৰ পূৰ্বে মই 72 লাখ টকা মোৰ সাহায্য পুঁজিৰ পৰা দিয়াৰ কথা আছিল, আৰু লগতে আজি পুনৰ 18 লাখ টকা আন্তাইট ফাণ্ডৰ পৰা দি 90 লাখ টকাৰ এক সহযোগিতা বা সেৱা ইয়াত সংযোগ কৰিব বিচাৰিছোঁ। 90 লাখ টকাই নিশ্চয় কিছু কাম কৰাত সহযোগ আগবঢ়াব তৰংগ গগৈক। সেই বাদ দি ই হ'ব সঁচা অৰ্থত আমাৰ অসমীয়া জাতিগঢ়োতা চাউলুং চুকাফাৰ প্ৰথম পদৰঞ্জিত প্ৰথমখন অস্থায়ী ৰাজধানী। এই টিপামৰ প্ৰতি, চাউলুং চুকাফাৰ প্ৰতি, অসমীয়া জাতিসত্তাৰ প্ৰতি, আহোমৰ প্ৰতি এক সঁচা অৰ্থত শ্ৰদ্ধা, কাৰণ ইয়াত একো নাছিল। এতিয়া বাট পথ দলং ইত্যাদিৰ লগতে এক ঐতিহ্য ক্ষেত্ৰও ইয়াত নিৰ্মাণ কৰা হ'ব।